কাইমেদলৈ স্বাগতম জনাইছো মই হিমাক্ষী। পুৱাই লৈ আহিছো এক ভয়ংকৰ খবৰ। পুৱাই সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আৰু মুহূৰ্তৰ ভিতৰতে মৃত্যু ঘটিছে, মাতৃ আৰু কন্যাৰ মৃত্যু ঘটিছে। ৰৈ থকা ট্ৰাকৰ ফলতে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত জনাইছো সবিশেষ তথ্য। পুৱাই ৰাজ্যত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। পুৱা প্ৰায় 5 মান বজাতে সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা আৰু পথৰ ওপৰত ৰৈ থকা পথৰ কাষত ৰৈ থকা ট্ৰাকত খুন্দা মাৰিছে ৱেগেনাৰৰ আৰু দুৰ্ঘটনাত মৃত্যু খাবলৈ লৈছে মাতৃ আৰু কণমানি কন্যা সন্তানে। এই মুহূৰ্তত জনাইছোঁ ৰাজ্যত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ঘটনাস্থলীতেই নিহত হৈছে মৰাণৰ খুমটাই কেউজপুৰৰ ববী আখতাৰ নামৰ মহিলাগৰাকী আৰু গুৰুতৰভাৱে আহত কণমানিটি চিকিৎসালয়লৈ নিয়াৰ পথতেই মৃত্যু খাবলৈ লয়। মাতৃ কন্যা দুয়ো নিহত হৈছে পথ দুৰ্ঘটনাত আৰু গুৱাহাটীৰ পৰা এখন গাড়ী ভাড়া কৰি মৰাণলৈ আহিছিল মাতৃ কন্যা। গুৱাহাটীৰ পৰা ভাড়া কৰিছিল মৰাণলৈ আৰু দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ হৈছে AS01QC3813। মৰাণৰ জলমৰ সমীপত ৰৈ থকা ট্ৰাকখনৰ নম্বৰ হৈছে HR58D6767 আৰু ৰৈ থকা ট্ৰাকৰ ফলতে সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। ৰাজ্যত ঋতুৰ পাছত সিটো ভয়ংকৰ পথ দুৰ্ঘটনাই ৰাজ্য কঁপাই গৈছে আৰু এইবাৰ পুৱা 5 বজাতে সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। ৰৈ থকা ট্ৰাকত প্ৰচণ্ড খুন্দা মৰাৰ ফলতে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু মৃত্যু ঘটিছে মুহূৰ্তৰ ভিতৰতে মাতৃ আৰু কণমানি সন্তানৰ মৃত্যু ঘটিছে। ৰাজ্য ঋতুৰ পাছত সিটো ভয়ংকৰ পথ দুৰ্ঘটনাই ৰাজ্য কঁপাই গৈছে। পুনৰ আন এক ভয়ংকৰ পথ দুৰ্ঘটনা ৰৈ থকা ট্ৰাকৰ ফলতে সংঘটিত হৈছে আৰু ৰৈ থকা ট্ৰাকৰ সন্দৰ্ভত আপুনি কি মতামত দিব কমেণ্টৰ সহায়ত জনাব পাৰিব। যিহেতু ৰাজ্যত ইটোৰ পাছত সিটো ভয়ংকৰ পথ দুৰ্ঘটনা ট্ৰাকৰ বাবে সংঘটিত হয় বা একাংশ ট্ৰাক যিহেতু নিশাৰ পৰা ৰৈ থাকে ৰাজপথত, সেই নিশাৰ পৰা ৰৈ থকা ৰাজপথত ৰৈ থকা ট্ৰাকসমূহত একাংশ বাহনে নিশা বা পুৱাৰ ভাগত খুন্দা মাৰে, প্ৰচণ্ড খুন্দা মাৰে, যাৰ ফলত বহু লোকে মৃত্যুক আঁকোৱালি ল'বলগীয়া হয় ৰৈ থকা ট্ৰাকবোৰৰ বাবে। আৰু ৰৈ থকা ট্ৰাকক লৈ আপোনাৰ কি মন্তব্য আছে? প্ৰশাসনে আচলতে ৰৈ থকা ট্ৰাকক কি ব্যৱস্থা লোৱাটো আপুনি বিচাৰে সেয়া কমেণ্টৰ সহায়ত জনাব পাৰিব। যিহেতু ৰাজ্যত ট্ৰাকৰ বাবে বা ৰৈ থকা ট্ৰাকৰ বাবে বৃদ্ধি পাইছে পথ দুৰ্ঘটনাৰ খবৰ, বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যা, বৃদ্ধি পাইছে একাংশ ট্ৰাক নিশাৰ ভাগৰ পৰাই ৰৈ থকা দেখিবলৈ পোৱা যায় ৰাজপথত। আৰু ৰৈ থকা সেই ৰাজপথত ৰৈ থকা ট্ৰাকসমূহত একাংশ বাহনে খুন্দা মাৰে নিশাৰ ভাগত বা পুৱাৰ ভাগত, যাৰ বাবে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। আৰু সমান্তৰালকৈ মৰাণত সংঘটিত হৈছে এনে এক ভয়ংকৰ পথ দুৰ্ঘটনা। মুহূৰ্তৰ ভিতৰতে মাতৃ আৰু কন্যাৰ মৃত্যু ঘটিছে। এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু তেওঁলোকে গুৱাহাটীৰ পৰা মৰাণলৈ এখন গাড়ী ভাড়া কৰি লৈ আহিছিল। মৰাণলৈ লৈ অহাৰ সময়তে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হৈছে। মুহূৰ্তৰ ভিতৰতে মাতৃ ববী আখতাৰৰ মৃত্যু ঘটিছে। 34 বছৰীয়া ববী আখতাৰ বুলি জানিব পৰা গৈছে। আনফালে ভয়ংকৰ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছিল কন্যা আৰু কন্যা কণমানি কন্যা আছিল। কণমানিজনীক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ সময়তে মৃত্যু ঘটিছে কণমানিজনীৰ। গতিকে এই ভয়ংকৰ পথ দুৰ্ঘটনাই মাতৃক আৰু কন্যাৰ জীৱন কাঢ়ি লৈ গৈছে। এক ভয়ংকৰ পথ দুৰ্ঘটনা আৰু পুৱাৰ ভাগত পুৱা প্ৰায় 5 মান বজাতে সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। পুনৰবাৰ জনাই আছোঁ পুৱাই ৰাজ্যত যিহেতু ভয়ংকৰ পথ দুৰ্ঘটনাই ৰাজ্য কঁপাই গৈছে। পথৰ কাষত ৰৈ থকা ট্ৰাকত খুন্দা মাৰিছে এখন বাহনে আৰু ট্ৰাকৰ বাবে সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। আৰু এই দুৰ্ঘটনাত মৃত্যু খাবতি লৈছে মাতৃ আৰু কণমানি কন্যাই মৃত্যু খাবতি লৈছে। ঘটনাস্থলীতে নিহত হৈছে মৰাণৰ খুমটাই সেউজপুৰৰ ববী আখতাৰ নামৰ মহিলাগৰাকী। 34 বছৰীয়া মহিলাগৰাকীৰ মৃত্যু ঘটিছে আৰু গুৰুতৰভাৱে সেই পথ দুৰ্ঘটনাটোত আহত হৈছে কণমানিজনী। জীয়ৰী আঘাতপ্ৰাপ্ত হৈছে আৰু চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু খাবতি লৈছে কণমানি কন্যাই। আৰু গুৱাহাটীৰ পৰা এখন গাড়ী ভাড়া কৰি মৰাণলৈ আহি আছিল দুয়ো, মাতৃ আৰু কন্যা মৰাণলৈ আহিছিল। গুৱাহাটীৰ পৰা গাড়ীখন ভাড়া কৰিছিল আৰু মৰাণলৈ আহি থকাৰ সময়তে দুৰ্ঘটনাত প্ৰাণ হেৰুৱাবলগীয়া হৈছে মাতৃ আৰু কন্যাই। দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ হৈছে AS01QC3813 আৰু মৰাণৰ সমীপত ৰৈ থকা ট্ৰাকখনৰ নম্বৰ হৈছে HR58D6767 আৰু একাংশ বাহনৰ বাবে বা একাংশ ট্ৰাকৰ বাবে যিহেতু পথ দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছে বা মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে, গতিকে পথ দুৰ্ঘটনা যিহেতু বৃদ্ধি পাইছে ট্ৰাকসমূহৰ বাবে বা নিশাৰ ভাগত যিহেতু ট্ৰাকসমূহ ৰৈ থকা দেখিবলৈ পোৱা যায়, আৰু এই ট্ৰাকসমূহক লৈ আপুনি কি মন্তব্য কৰিব বা প্ৰশাসনে ট্ৰাকসমূহৰ কি ব্যৱস্থা কৰিব লাগিব বুলি আপুনি ভাবে সেয়া কমেণ্টৰ সহায়ত জনাব পাৰিব। যিহেতু ৰাজ্যত বৃদ্ধি পাইছে পথ দুৰ্ঘটনাৰ ঘটনা
প্রতিদিনে বৃদ্ধি পাইছে পথ দুর্ঘটনা মৃত্যু ঘটিছে ইজনৰ পাছত সিজন লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে মুহূৰ্তৰ ভিতৰতে পুনৰ আন এখন ঘৰ ভাঙি চুৰমাৰ হৈ গৈছে মাতৃ কন্যা একেলগে মৃত্যুমুখত পৰিছে জিয়ৰী আৰু মাতৃ একেলগে মৃত্যুমুখত পৰিছে মৃত্যু কাকালি লবলগীয়া হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাত আৰু দুয়ো গুৱাহাটীৰ পৰা যেতিয়া মৰাণলৈ এখন গাড়ী ভাড়া কৰি মৰাণলৈ আহি আছিল আৰু মৰাণলৈ আহি থকাৰ সময়তে পুৱা প্ৰায় 5 মান বজাতে সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা ৰৈ থকা ট্ৰাকত খুন্দা মৰাৰ ফলতে মৃত্যুক সাৱতি লবলগীয়া হৈছে মাতৃ আৰু কন্যাই মন্তব্য আছে মন্তব্য আগবঢ়াইছো চালকজনৰ মন্তব্য আছে যিহেতু তেওঁ বাহনখন চলাই আহিছিল তেওঁৰ মন্তব্য আছে মন্তব্য আগবঢ়াইছো মই গুৱাহাটী ফালৰ পৰা আহি আছো মোৰ আগত বলেৰ' এখন আহি আছে বলেৰ' এখনো মই লেফ্ট চাইডে আহি আছো আগতে বলেৰ' এখন মানে কাটি কিনে গুচি গ'ল তাৰপিছত আৰু ময়ো কাটি যোনে মোৰ লেফ্ট চাইডটো মাৰ খাই গ'ল মানে তাৰ বেকত আছিলোতো মই সি যিটো ফকাচ লৈ কিনে গুচি গ'ল তাৰপিছত মোৰো অকণ মুখপথটো তাৰ অলপ বেলেগ হ'ব এটাতোপৰ সিটো আগেই দেখা পাইছে মুখপথ তাকখন সিও তাকৰ লাইন আছে সি কাটি গুচি গ'ল মইতো ডাইৰেক্ট ফ্ৰণ্ট মাৰিলো হ'ল কিন্তু মই অলপ কাটি দিওঁতে লেফ্ট চাইডটো লাগি গ'ল লাগিয়ে গ'ল লেফ্ট চাইডটো লাগি কিনে আহি পাইছিলো আমি ৰখিছো আগত যোৱা ৰাতি আমি 8টা বজাতে আহিছো তাৰপিছত আমি দুজন আছো টোটেল মই আৰু বাইদেউ বাইদেউৰ বাচ্ছা আৰু চাৰিটা কুকুৰ লৈ আহিছিলে বাচ্ছাটো মেডিকেল লৈ আহিব পাৰিছো